নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজলৈ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰিছিৰ মৃত্যু হৈছে দুৰ্ঘটনাস্থলীত জীৱন্তে উদ্ধাৰ হোৱা নাই কোনো লোক দুৰ্ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰকাৰী দল উদ্ধাৰকাৰী দলে চিনাক্ত কৰিছে ৰিছিৰ দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখন ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ হেলিকপ্টাৰখনত আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰাব দুলাহমিয়া পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দেওবাৰে দুৰ্ঘটনাত পৰিণত হৈছিল ইব্ৰাহিম ৰিছিৰ হেলিকপ্টাৰখন ইৰাণৰ সীমান্তত এটা জলবিদ্যুৎ প্ৰকল্প উদ্বোধন কৰি উভতাৰ পথতে ৰাষ্ট্ৰপতি হেলিকপ্টাৰখন দুৰ্ঘটনাগ্ৰস্ত হয় কেৱল ইব্ৰাহিম ৰিছিয়ে নহয় দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত মুঠ 9 জনকৈ লোকৰ মৃত্যু হৈছে ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছতে নিজ দেশত একাংশ লোকে আতচবাজিৰে পাতিলে আনন্দ উৎসৱ ইব্ৰাহিম ৰিছিৰ বিৰোধিতা কৰা বহু লোকে ফটকা ফুটাই প্ৰকাশ কৰিলে আনন্দ ইৰাণৰ অন্তৰ্বাৰ্তীকালীন ৰাষ্ট্ৰপতি হিচাপে মহম্মদ মুখবাৰৰ নাম ঘোষণা কৰা হৈছে মহম্মদ মুখবাৰ আছিল ইৰাণৰ উপৰাষ্ট্ৰপতি ইৰাণৰ সংবিধান অনুসৰি উপৰাষ্ট্ৰপতিকে দিয়া হয় অন্তৰ্বৰ্তীকালীন ৰাষ্ট্ৰপতিৰ দায়িত্ব ইব্ৰাহিম ৰিছিৰ মৃত্যুৰ পিছতে অন্তৰ্বৰ্তীকালীন ৰাষ্ট্ৰপতিৰ নাম ঘোষণা হেলিকপ্টাৰ দুৰ্ঘটনাত ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিৰ মৃত্যুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শোক প্ৰকাশ মাইক্ৰ' ব্লগিং ছাইটৰ এক্স যোগে প্ৰকাশ কৰিছে শোক আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইৰাণৰ ৰাষ্ট্ৰপতিৰ মৃত্যুৰ পাছতে নতুন দিল্লীৰ ইৰাণৰ দূতাবাসত অৰ্ধনিৰ্মিত কৰা হৈছে ইৰাণৰ ৰাষ্ট্ৰীয় পতাকা সোমবাৰে ইৰাণৰ ৰাষ্ট্ৰীয় পতাকাখন অৰ্ধনিৰ্মিত কৰি দেশখনৰ ৰাষ্ট্ৰপতিগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰা হয় দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ দেশত 6 ৰাজ্য 2 কেন্দ্ৰীয়শাসিত অঞ্চলৰ 49টা সমষ্টিত সোমবাৰে পুৱা 7 বজাৰ পৰা হৈছে ভোটগ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব ৰাজনাথ সিং ৰাহুল গান্ধী স্মৃতি ইৰাণীসহ বহু হাই প্ৰফাইল নেতাৰ ৰায়বেৰেলীত দৃষ্টি নিবদ্ধ এতিয়া দেশবাসীৰ পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত বিহাৰৰ 5খন আসনত অসমৰ 5খন ঝাৰখণ্ডৰ 3খন আসন মহাৰাষ্ট্ৰৰ 13খন আসন উৰিষ্যাৰ 5খন আসন উত্তৰ প্ৰদেশৰ 14খন আসন পশ্চিমবংগৰ 7খন জম্মু কাশ্মীৰ আৰু লাডাখৰ 1খনকৈ আসনৰ বাবে হৈছে ভোটযুদ্ধ সোমবাৰে ইভিএমত বন্দী হ'ব 695গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য উৰিষ্যাৰ পুৰীত প্ৰধানমন্ত্ৰী মোদীৰ ৰোড শ্ব সোমবাৰে পুৱাই ৰোড শ্বত ভাগ লৈ উৰিষ্যাৰ বিধানসভাৰ নিৰ্বাচনৰ লগতে পুৰী সমষ্টি বিজেপি প্ৰাৰ্থী সম্বিত পাত্ৰ হৈ প্ৰধানমন্ত্ৰী মোদীয়ে চলাই প্ৰচাৰ ৰোড শ্বৰ পাছত দুখন জনসভাত ভাগ লয় সোমবাৰে পশ্চিমবংগতো 2খন জনসভাত ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহত ব্যাপক প্ৰচাৰ অব্যাহত ৰাখিছে শাসক বিৰোধী সকলো দলে সোমবাৰে পুৱা 7 বজাৰ পৰা দেশৰ 8 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভোটকেন্দ্ৰত ভোটগ্ৰহণ পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মায়াৱতীয়ে পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে অভিনেতা অক্ষয় কুমাৰেও লক্ষ্ণৌৰ প্ৰতিৰক্ষা মন্ত্ৰী তথা সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী ৰাজনাথ সিঙে কৰিলে ভোটদান সোমবাৰে লক্ষ্ণৌৰ ভোটকেন্দ্ৰত বিজেপি প্ৰাৰ্থীগৰাকীৰ লগতে তেখেতৰ পত্নীয়ে সাব্যস্ত কৰিলে ভোটাধিকাৰ উত্তৰ প্ৰদেশৰ আমেথিত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে লোকসভা বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীয়ে সোমবাৰে পুৱাই আমেথি সমষ্টিৰ এটা ভোটকেন্দ্ৰত ভোটদান কৰি বিজেপিৰ প্ৰাৰ্থীগৰাকী সোমবাৰে মুম্বাইৰ এটা ভোটকেন্দ্ৰত সাংসদ হেমা মালিনীয়ে সাব্যস্ত কৰিলে নিজৰ ভোটাধিকাৰ সাংসদগৰাকীৰ লগতে কন্যা তথা অভিনেত্ৰী ইছা দেউলৈ কৰিলে ভোটদান উত্তৰ প্ৰদেশৰ কেচাৰগঞ্জ কাৰণ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ভূষণ চৰণ সিঙৰ পিতৃ বেজভূষণৰ ভোটদান বক্সিং ফেডাৰেশ্যন সভাপতি হৈ থকা সময়তে মহিলা বক্সাৰক যৌন আতিশায্য চলোৱা অভিযোগত দেশৰ তাৰকা বক্সাৰৰ প্ৰতিবাদৰ সন্মুখীন হৈছিল ৰাজভূষণ ৰায়বেৰেলী সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিনেশ প্ৰতাপ সিঙৰ ভোটদান কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে দিনেশ প্ৰতাপ সিঙে সোমবাৰে নিজ ভোটকেন্দ্ৰত উপস্থিত হৈ ভোটাধিকাৰ সাব্যস্ত কৰে প্ৰাৰ্থীগৰাকীয়ে মুম্বাই নৰ্থৰ বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে কৰিছে ভোটদান সোমবাৰে পুৱাই মুম্বাই নিজৰ ভোটকেন্দ্ৰত উপস্থিত হৈ ভোটাধিকাৰ সাব্যস্ত কৰে বিজেপি পাৰ্টীগৰাকীয়ে বহিৰাজ্যত অব্যাহত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ সোমবাৰে পশ্চিমবংগৰ বিষ্ণুপুৰত বিজেপি প্ৰাৰ্থী সৌমিত্ৰা খানৰ হৈ এখন জনসভাত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তাৰ পিছতে জাভেদপুৰৰ নন্দীবাগান গ্ৰাউণ্ডত বিজেপি প্ৰাৰ্থী ডঃ অনিৰ্বাণ গাংগুলীৰ হৈ চলাব প্ৰচাৰ সোমবাৰে বিয়লিলৈ বিজেপি পাৰ্টী দেৱশ্ৰী চৌধুৰীৰ হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তৰতলাত এক সুদীৰ্ঘ ৰোড শ্বত ভাগ ল'ব নিশা কলকাতা উত্তৰ বিজেপি প্ৰাৰ্থী তাপস ৰয়ৰ হৈ কলকাতাৰ কেশৱ সেন ষ্ট্ৰীটত অন্তিমখন জনসভাত ভাগ ল'ব অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে চৰকাৰে কেৱল ধাৰ লৈছে নিৰ্বাচন সম্পন্ন হৈ যোৱাৰ পিছতে মাত্ৰ কেইটামান দিনৰ ভিতৰতে ৰাজ্য চৰকাৰে 3,000 কোটি টকা ধাৰ লোৱাৰ অভিযোগ তুলিলে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে আনহাতে মূল্যবৃদ্ধি সন্দৰ্ভতো চৰকাৰক তীব্ৰ সমালোচনা ধুবুৰী সংসদীয় সমষ্টিৰ নিৰ্বাচনী প্ৰাৰ্থীগৰাকীয়ে তিনিদিনীয়াকৈ ভ্ৰমণসূচীৰে ধুবুৰী সমষ্টিৰ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইন দেওবাৰে চাপৰ বিলাচীপাৰা আৰু গৌৰীপুৰত উপস্থিত হৈ দলীয় কৰ্মকৰ্তাসকলৰ সৈতে মত বিনিময় কৰে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে নিৰ্বাচনৰ সময়ত সমষ্টিবাসীৰে কৰা সহায় সহযোগিতাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে নেতাগৰাকীয়ে
বঙাইগাঁও জেলাত ইটোৰ পিছত সিটোকৈ পৈশাচিক কাণ্ড সংঘটিত হৈছে প্ৰেমিক প্ৰেমিকাৰ পিছত এবাৰ দম্পতীক শাৰীৰিক অত্যাচাৰ চলাইছে বৰজাৰৰ পিছত লুঙাই পাহাৰত দম্পতীক আক্ৰমণ কৰিছে যুৱকৰ এটা দলে যুৱকৰ লগতে যুৱতীগৰাকীকো বৰ্বৰভাৱে কৰে পহাৰ দম্পতীক আক্ৰমণ দৃশ্য বন্দী হৈছে কেমেৰাত 7 মেত বঙাইগাঁৱৰ লুঙাই পাহাৰত সংঘটিত হৈছিল এই অমানৱীয় কাণ্ড সমগ্ৰ ঘটনা গাপ দিয়াৰ চেষ্টা এটা চক্ৰ বৰজাৰা কাণ্ডৰ পিছত পোহৰলৈ আহিছে এই চঞ্চল্য ঘটনা বঙাইগাঁও বৰজাৰাত নিৰ্যাতিত প্ৰেমিক যুগলৰ পৰিচয় উদ্ধাৰ নিৰ্যাতিত যুৱকে দাখিল কৰিছে এজাহাৰ প্ৰেমিক প্ৰেমিকাক দলবদ্ধভাৱে চলাইছিল যৌন নিৰ্যাতন ইতিমধ্যে 5 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ফুলগছৰ ডাল কটাক্ষ কেন্দ্ৰ কৰি কৰিমগঞ্জত এগৰাকী মহিলাক প্ৰচণ্ড প্ৰহাৰ দেৱাৰতী দত্ত চৌধুৰী নামৰ মহিলাগৰাকীৰ ঘৰত এজোপা ফুলগছৰ ডালক লৈ বাদল মজুমদাৰ আৰু তেওঁৰ পুত্ৰ তন্ময় মজুমদাৰে আক্ৰমণ কৰে মহিলাগৰাকীক দুই পক্ষৰ মাজত ফুলৰ ডাল কটাক লৈ হোৱা সংঘাতৰ ফলতে মহিলাগৰাকীক প্ৰহাৰ কৰে পিতা পুত্ৰই আৰু এই আক্ৰমণত দেৱাৰতী দত্ত নামৰ মহিলাগৰাকীৰ হাতত 5টা চিলাই পৰিছে স্থানীয় থানাত গোচৰ তৰিছে আহত দেৱাৰতী দত্তে আৰক্ষীয়ে তদন্ত চলাই আছে যদিও পিতা পুত্ৰক এতিয়ালৈকে আটক কৰা নাই আৰক্ষীয়ে বাক্সাৰ আদালত প্ৰেমিকক নিবলৈ আহি ৰাইজৰ ৰূপত পৰিল প্ৰেমিক ৰিণ্টু গগৈ নামৰ এজন যুৱক চাৰিচকীয়া বাহন সহ ৰাইজে আবদ্ধ কৰিলে ৰিণ্টু গগৈ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ থানালৈ লৈ আহে প্ৰেমিক ৰিণ্টু সহ দুই বন্ধুক দুবছৰ পূৰ্বে ফেচবুকত চিনাকি হৈছিল যুৱতীগৰাকীৰ সৈতে নগাঁও চহৰৰ খ্ৰীষ্টান পত্ৰীত পুৱাই চাঞ্চল্যকৰ ঘটনা ৰাজপথত আত্মহত্যা কৰিছে এজন ব্যৱসায়ীয়ে প্ৰাতঃ ভৱন কৰিবলৈ গৈ পথৰ দাঁতিত গছত চিপ ল'লে ব্যৱসায়ীগৰাকীয়ে মৃত ব্যৱসায়ীজনৰ নাম হৈছে অনুপ কুমাৰ গাংগুলী ঘটনাক কেন্দ্ৰ কৰি পুৱাই চহৰখনত তীব্ৰ চাঞ্চল্য মহানগৰীৰ বৰগাঁৱৰ পৰা 3 গভাই চোৰক গ্ৰেপ্তাৰ কৰিছে ধৃত চোৰকেইটা হৈছে নলবাৰী মন্থু বৰ্মন নৰেন কলিতা আৰু মুকালমুৱাৰ কেশৱ বৰ্মন ধৃত চোৰকেইটাৰ পৰা জব্দ কৰিছে এখন এল্ট' বাহন লগতে জব্দ কৰা হৈছে 3টাকৈ মোবাইল ফোন স্কুটাৰ চাবি আৰু ড্ৰাগছৰ চেৰিঞ্জ ধুবুৰী চহৰৰ মাজমজিয়াত চুৰিকাণ্ডৰ ঘটনা ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে বহু মূল্যৱান সা সামগ্ৰীৰ লগতে কেইবা লক্ষাধিক টকাৰ অলংকাৰ লুটি লৈ যায় ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে থানাত ৰুজু কৰিছে গোচৰ পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ এতিয়া ন তথ্য পোহৰলৈ আহিছে শেহতীয়াকৈ পংখীৰ পিতৃ মাতৃয়ে উত্থাপন কৰিছে কেতবোৰ গুৰুতৰ অভিযোগ পাহান স্বামী নীতিকেশ দাসে সাপে খাটিৰ নিজা বাসগৃহত পংখীক হত্যা কৰি নামৰূপৰ কোৱাৰ্টাৰ লেনি আত্মহত্যাৰ ৰূপ দিয়া বুলি অভিযোগ উত্থাপন কৰিছে পিতৃ মাতৃয়ে পংখী সন্দিকৰ ৰহস্যজনক মৃত্যু আৰু স্বামী নীতিকেশ দাসক গ্ৰেপ্তাৰ কৰা ঘটনাক লৈ ডিব্ৰুগড় আৰক্ষীৰ অধীক্ষকৰ সংবাদমেল ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰ নীতিকেশ দাসক বন্দী কৰি থোৱাৰ বিপৰীতে ঘটনাক লৈ ক্ষিপ্ৰগতিত তদন্ত চলাই থকাৰ কথা ঘোষণা কৰিছে আৰক্ষী অধীক্ষকগৰাকীয়ে চিলাপথাৰ মহাবিদ্যালয়ত অধ্যক্ষ এগৰাকী চতুৰ্থ বৰ্গৰ মহিলা কৰ্মচাৰীক প্ৰহাৰৰ অভিযোগ মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে উত্থাপন হৈছে এই অভিযোগ অধ্যক্ষ প্ৰহাৰত গুৰুতৰভাৱে আহত হৈছে কৰ্মচাৰীগৰাকী প্ৰথমে চিকিৎসাধীন হৈ আছে ঘটনা সন্দৰ্ভত অধ্যক্ষৰ বিৰুদ্ধে চিলাপথাৰ থানাত দাখিল কৰা হৈছে এজাহাৰ কাকপথাৰ ডিৰা কামগুৰি ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ হৈছে এজোপা গছৰ চিপ লৈ অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে বৰ্তমানলৈকে চিনাক্ত হোৱা নাই পৰিচয় গুৱাহাটী ৰেলৱে ষ্টেচনত নিচাজাতীয় সামগ্ৰী জব্দ ৰঙিয়া শিলচৰ এক্সপ্ৰেছৰ পৰা জব্দ হৈছে 3 পেকেট ব্ৰাউন চুগাৰ গুৱাহাটী বাংগালুৰু এক্সপ্ৰেছৰ পৰা জব্দ হৈছে 6 কিলোগ্ৰাম গাঞ্জা আৰক্ষী জালত নিহাৰুদ্দিন বয়ভূঞা নামৰ এজন লোক আৰু এটা কিশোৰ এটা মুৰ্গীৰ বাবে প্ৰাণ গৈছে 3জনকৈ লোকৰ কুঁৱাৰ পৰা এটা মুৰ্গী উদ্ধাৰ কৰিবলৈ গৈ মৃত্যু হৈছে 3জন লোকৰ আৰু এই ঘটনা সংঘটিত হৈছে শিলচৰৰ লক্ষীপুৰ ফুলেৰ তল ট্ৰেক্টৰ টিলাত গোঁসাইগাঁৱত খাদ্যত বিষক্ৰিয়া হৈ শিশুসহ একেটা পৰিয়ালৰ 5জন লোক অসুস্থ হৈ পৰে গোঁসাইগাঁও মহকুমাৰ চেতগৰজান গাঁৱত সংঘটিত হৈছে ঘটনাটো ব্ৰইলাৰ মাংস খোৱাৰ পিছতে খাদ্যত বিষক্ৰিয়াত আক্ৰান্ত হৈ গুৰুতৰ অৱস্থাৰ সৃষ্টি হৈছে 4জনকৈ লোকৰ এজাক বৰষুণতে কৃত্ৰিম বানৰ কবলত গুৱাহাটী মহানগৰীত নলা নিৰ্মাণৰ কাম সামুখীয়া গতিত চলাৰ বাবে জলমগ্ন হৈ পৰিছে মহানগৰীৰ বিভিন্ন অঞ্চল পানীৰে উপচি পৰিছে মহানগৰীৰ বাটপথ এজাক বৰষুণতে জলমগ্ন গুৱাহাটীৰ বিভিন্ন অঞ্চল সোমবাৰে হাতীগাঁও চিজুবাৰী সংযোগী পথটো একাঠো পৰ্যন্ত পানীৰে উপচি পৰিছে দীৰ্ঘদিন ধৰি অঞ্চলটোত এজাক বৰষুণ দিলে সৃষ্টি হোৱা বান হয় আৰু তাৰ বাবে যাতায়াতৰ ব্যাহত হৈ পৰে অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ দালাল ৰাজৰ নিতৌ নতুন তথ্য ফাইল হৈছে এইবাৰ বিজেপি জিলা সভাপতি উজ্জ্বল কাশ্যপৰ AMCHৰ গেটত থকা লেবৰেটৰীসমূহৰ বিৰুদ্ধে আনিলে আন এক বিস্ফোৰক অভিযোগ AMCHৰ সমীপৰ অধিকাংশ লেবৰেটৰীৰে নাই প্ৰয়োজনীয় সুবিধা কিসমূহ থাকিলে এখন পেথলজিকেল লেবৰেটৰী খুলিব পাৰি সেইসমূহ নাই বুলি কৈছে মন্তব্য দুধনৈৰ ধৰ্ষণ কাণ্ডৰ অভিযুক্ত পৰিয়ালৰ আক্ৰমণত মৃত্যু হোৱা হিৰণময় খাকলাৰী ঘৰত উপস্থিত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি দীপেন বড়ো আৰু নিখিল ৰাভা ছাত্ৰ সন্থাৰ সভাপতি মতিলাল বাক্সুক দুধনৈ ভালাপাৰা গাঁৱত এপচু আৰু আৰচুৰ সভাপতিসহ এটি প্ৰতিনিধি দল উপস্থিত হয় আৰু ঘটনাৰ বুজ লয় ধৰ্ষণ কাণ্ডৰ সৈতে জড়িত 3 পাখণ্ডক
ফাস্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী জনায় সংগঠনটোৱে একেদৰে হিৰণময় খাকলাৰীক আক্ৰমণ কৰি হত্যা কৰা দুই অভিযুক্তকো দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী বাংলাদেশী চিন্তাৰ মানুহেহে এনে জঘন্য অপৰাধ সংঘটিত কৰিব পাৰে বুলি মন্তব্য কৰে এপছু আৰু আৰছুৰ দুই সংগঠনে আনহাতে মৃতকৰ পৰিয়াললৈ চৰকাৰে বিশ লাখ টকা আৰু নিৰ্যাতিতা কিশোৰী দুগৰাকীৰ পৰিয়াললৈ পাঁচ লাখ টকাৰ সাহায্য প্ৰদান কৰাৰ দাবী এপছুৰ সভাপতিৰ বৰপেটা ৰোডৰ কলভাঙাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা এখন বালি কঢ়োৱা ডাম্পাৰে ভুল দিশৰ পৰা আহি থকা এখন স্কুটি মহতিয়াই লৈ যায় আৰু এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় স্কুটি চালক বিশ্বৰাম মণ্ডল দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীৰ পৰা পলাইছে ডাম্পাৰখনৰ চালক আৰু হেণ্ডিমেন জালুকবাৰী 7 মাইলত অচিনাক্ত বাহনৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলাইছে দুৰ্ঘটনা সংঘটিত কৰা বাহনখন এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় জালুকবাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃততে কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী গাড়ীৰ চেপাত আঘাতপ্ৰাপ্ত এডাল অজগৰ কাজিৰঙাৰ হাতীখুলিত সংঘটিত হৈছে এই ঘটনাটো উদ্যোগৰ ময়মতালিৰ বিৰুদ্ধে কমলপুৰত কৃষকৰ প্ৰতিবাদ কমলপুৰৰ কেশৰী উদ্যোগে বিনষ্ট কৰিছে বহুবিঘা কৃষিভূমি কেশৰী ইণ্টাৰনেশ্যনেল LLP নামৰ প্লাষ্টিক উদ্যোগটোৰ চৰম ময়মতালিৰ বাবে বৃহত্তৰ অঞ্চলটোৰ কৃষক তীব্ৰ সংকটত পৰাৰ অভিযোগ নুমলিগড় কালিয়নী চাহ বাগিচাত বন্যহস্তী ট্ৰাক হাতী আক্ৰমণ কৰা চতু ওৰাং নামৰ এজন লোক নিহত হৈছে নিশা অকলশৰীয়া এটা হাতীয়ে অতৰ্কিতে বাসগৃহ ভাঙি শুই থকা অৱস্থাতে আক্ৰমণ কৰে লোকজনক ঘৰৰ ভিতৰতে মৃত্যুক আঁকোৱালি লয় চতু ওৰাং নামৰ লোকজনে বিদ্যালয়লৈ যাওঁ বোলা পাঠ আমি পঢ়িমেই দেশ আমি গঢ়িমেই এই শ্লোগানেৰে জাগিৰোডৰ সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতি বিশেষ পদক্ষেপ গ্ৰহণ বিভিন্ন কাৰণত বিদ্যালয় ত্যাগ কৰা বিদ্যাৰ্থীসকলক পুনৰ বিদ্যালয়লৈ প্ৰত্যাৱৰ্তনৰ বাবে প্ৰায় 30 গৰাকী শিক্ষাৰ্থীক বিনামূলীয়াকৈ পাঠদান কৰা হয় এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong মানে মাইট এন্ড স্টিল কারেক্ট তামাৰ হাতত বৰষুণৰ অভাৱত পথাৰত মেলিছে চিৰিয়াল ফাট পথাৰত পানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে বৰষুণ নোহোৱাত আজিলৈকে কৃষকে কঠীয়াৰ বাবে ধান গুটি সিঁচিব পৰা নাই খৰাং বতৰে হতাশাত পেলাইছে এতিয়া কৃষকসকলক মাজুলীত বৃদ্ধি পাইছে লোহিত নদীৰ জলপৃষ্ঠ লোহিত খাবলুৰ 20খন গাঁৱৰ মূল পথত যাতায়াত ব্যাহত হৈ পৰিছে মেটেকা জাজৰিয়ে উটুৱাই নিলে দাম্বুকিয়াল ঘাটৰ বাহৰ দলংখন টুলুঙা নাৱেৰে এতিয়া বিপদ সংকুল যাত্ৰা কৰিছে ছাত্ৰ ছাত্ৰীয়ে যাতায়াতৰ দুৰ্ভোগ গহপুৰ বালুগাঁও অঞ্চলৰ 10খনৰ অধিক গাঁও ৰাইজৰ বালুগাঁও আৰু কাৰ্বিগাঁও সংযোগী চত্ৰং নদীৰ ওপৰত কোনো দলং নথকাৰ কাৰণে নৈৰ বিপদ সংকুল যাত্ৰা কৰিবলগীয়া হৈছে অঞ্চলটোৰ সহস্ৰাধিক ৰাইজে গোঁসাইগাঁৱত পাইপ পানী যোগান আঁচনিৰ শ্মশানযাত্ৰা বিগত 5-7 বছৰে অঞ্চলটোৰ ৰাইজে নাপালে পানী গোঁসাইগাঁৱৰ বৰবিল পাইপ পানী যোগান আঁচনি নামত ব্যয় কৰা হৈছিল কেইবা লাখ টকা বিশুদ্ধ খোৱা পানীৰ অভাৱত দূষিত পানী সেৱন কৰি ৰোগত আক্ৰান্ত হৈছে গাঁওবাসী সোণোৱাল কছাৰীসকলৰ অন্যতম ধৰ্মীয় পৰম্পৰা গজাই মনাই পূজাক লৈ মৰাণৰ সমীপৰ পুৰণি বলাই গাঁৱত উখল মাখল পৰিৱেশ পৰম্পৰাগত নীতি নিয়ম অনুসৰি গজাই পূজা পালন কৰিলে গাঁওবাসীয়ে আৰু গজাই থানত পৰম্পৰাগত নীতি নিয়মেৰে সেৱা জনোৱাৰ পিছত সমূহীয়াকৈ ভোজো খালে গাঁওবাসীয়ে নলবাৰীত নিশা ধুমুহাৰ তাণ্ডৱ নিশা অহা ধুমুহাৰ ফলত পশ্চিম নলবাৰীৰ বিভিন্ন অঞ্চলত তাণ্ডৱৰ সৃষ্টি হয় ধুমুহাত বিস্তৰ ক্ষতি সাধন হয় অঞ্চলটোত যাৰ ফলত ব্যাহত হয় বিদ্যুৎ সেৱা ৰাস্তাত প্ৰকাণ্ড গছ উভলি পৰাৰ লগতে বহু বাসগৃহৰ ক্ষতি সাধন ধুমুহা বৰষুণৰ বাবে বাতিল হৈছে উত্তৰ গুৱাহাটী মধ্যম খণ্ড বিহু সাংস্কৃতিক অনুষ্ঠান দেওবাৰে নিশা অহা ধুমুহাত পেণ্ডেল ভাঙি চুৰমাৰ হোৱাৰ বাবে বাতিল হ'ল বিহুৰ অনুষ্ঠান এইবাৰ সাংস্কৃতিক অনুষ্ঠানত নিমন্ত্ৰণ কৰা হৈছিল কণ্ঠশিল্পী জুবলী বৰুৱা গোঁসাইগাঁৱত বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন নৰ্থ ইষ্ট চেলিব্ৰেটেল ট্ৰাষ্টৰ সহযোগত গোঁসাইগাঁৱৰ পদ্মবিলত বিনামূলীয়াকৈ চকু চিকিৎসা শিবিৰৰ আয়োজন কৰা হয় শোণিতপুৰ জামুগুৰিহাটৰ জীয়া ভঁৰালীৰ পাৰত গঢ় লৈ উঠা কন্যাকা কৃষি পামত কেইবাটাও প্ৰজাতিৰ তৰমুজ কাটি সমূহীয়াকৈ খোৱাৰ বাবে বিতৰণ কৰে বিধায়ক পদ্ম হাজৰিকাই জামুগুৰিহাটৰ স্থানীয় কৃষকসকলৰ লগতে ৰাইজৰ মাজত বিতৰণ কৰে তৰমুজ গহপুৰ হেলেমৰ পোনাপুৰীয়া গাঁৱৰ প্ৰায় 8 ফুট উচ্চতাৰ যুৱক ৰাজু লহকৰ এটা সময়ত অসমৰ ভ্ৰাম্যমান জগতত কৌতুক অভিনেতা হিচাপে সমাদৰ লাভ কৰা ৰাজু এতিয়া জীৱন সমস্যাৰে ভাৰাক্ৰান্ত অসুস্থতাৰ দিন পাৰ কৰিছে ৰাজু লহকৰক মুখ্যমন্ত্ৰীয়ে লগ পাই সহায় কৰাৰ আশ্বাস দিছিল কিন্তু আজিলৈকে ৰাজুৱে লাভ নকৰিলে কোনো সাহায্য বাক্সা জিলাৰ জালাহাৰ দক্ষিণ অঞ্চলী গাঁৱৰ বিশেষভাৱে সক্ষম কৰবী দাসক লাগে ৰাজ্য চৰকাৰৰ সহায়ৰ হাত
দৰিদ্ৰ পৰিয়ালৰ এগৰাকী যুৱতীয়ে দিব্যাংগৰ তৰফৰ পৰা পোৱা নাই কোনো ধৰণৰ আঁচনিৰ সুবিধা। বোৱা কটা কামত পাকৈত যুৱতীগৰাকীক মুখ্যমন্ত্ৰীয়ে সহায় কৰিবলৈ আহ্বান জনায় তেখেতৰ মাতৃয়ে। প্ৰথম অসমীয়া বিমান পাইলট ধীৰা চলিহা হাজৰিকাক বীৰাংগনা মূলাগাভৰ বঁটা, টাই আহোম যুৱ পৰিষদ অসম সোণাৰীকে ধৰি প্ৰদান কৰিছে এই বঁটা। দেওবাৰে দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হয় বঁটা প্ৰদান অনুষ্ঠান। মুছলপুৰ অসামৰিক চিকিৎসালয়ত প্ৰয়াত ডঃ ৰবি বড়োৰ অপক্ষ মুক্তি উন্মোচন। সোমবাৰে বিটিআৰ চৰকাৰে সুচিকিৎসক ডঃ ৰবি বড়োক শ্বহীদ ঘোষণা কৰি তেখেতৰ স্মৃতি জীয়াই ৰখাৰ বাবে এটি আৱক্ষ প্ৰতিমূৰ্তি স্থাপন কৰে। সুদূৰ আমেৰিকাৰ পৰা আহি অসমীয়া ভাষাত নাট পৰিচালনা কৰিলে আমেৰিকাৰ অভিনেতা বিশিষ্ট নাট্যশিল্পী পবিত্ৰ ৰাভাৰ তত্বাৱধানত টংলাস্থিত টেপেণ্ডা মিৰত অনুষ্ঠিত কৰ্মশালাত মুখ্য প্ৰশিক্ষকৰূপে অংশ লৈছিল আমেৰিকাৰ নাট্যশিল্পী ডেনিয়েল একালিনে। জামুগৃহেতৰ বৰমতা গাঁৱত মগৰ সংঘৰ সৈজনত সম্বৰ্ধনা অনুষ্ঠান। মগৰ সংঘৰ বৰমতা বগাবিল শাখাৰ সমিতিৰ নৱম সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে সম্বৰ্ধনা অনুষ্ঠান। হাজোৰ দমদমা কাৰাটে ভু একাডেমীৰ পাঁচগৰাকী খেলুৱৈয়ে গহি ৰাজ্যত সুন্দৰ খেল প্ৰদৰ্শন কৰি ৰাজ্যখনলৈ কঢ়িয়াই আনিছে গৌৰৱ। হাজোৰ দমদমা কাৰাটে ডু একাডেমীৰ খেলুৱৈৰ এই সফলতাত সোমবাৰে পাঁচজনীয়া খেলুৱৈ দলটোক বিশেষ সম্বৰ্ধনা জনোৱা হয়। দমদমা কাৰাটে ডু একাডেমীৰ সভাপতি গোবিন্দ দাসৰ সভাপতিত্বত অনুষ্ঠিত হৈছে এই অনুষ্ঠান। ত্ৰিপুৰাৰ ধৰ্মনগৰত স্বামীয়ে হত্যা কৰিলে পত্নীক, কৈলাছাৰৰ খিলে বন্ধত সংঘটিত হৈছে হত্যাকাণ্ডটো, মৃত মহিলাগৰাকীৰ মিশ্ৰা বেগম, পলাতক অভিযুক্ত হত্যাকাৰী তৌৰালী। কেদাৰনাথ ধাম মন্দিৰ চৌহদৰ 50 মিটাৰ দূৰত্বলৈ নিষিদ্ধ ভিডিঅ'গ্ৰাফী, ছ'চিয়েল মিডিয়া ৰীল বনোৱাসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছে উত্তৰাখণ্ডৰ ডিজিপিয়ে। কেদাৰনাথ ধামৰ নিৰাপত্তাৰ ব্যৱস্থাৰ বুজ ল'লে উত্তৰাখণ্ডৰ ডিজিপি অভিনৱ কুমাৰে। কাশ্মীৰত নিহত বিজেপি নেতালৈ শ্ৰদ্ধাঞ্জলি। ছপিয়ানত বিজেপি নেতা তথা আহমদ শ্বেখৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। শনিবাৰে ছপিয়ানৰ হিৰপৰাত সন্ত্ৰাসবাদীয়ে গুলীয়াই হত্যা কৰিছিল বিজেপি নেতাজনক। মণিপুৰত ফেশ্বন ডিজাইনাৰ গুলীয়াই হত্যা কৰিছে উগ্ৰপন্থীয়ে। নিহত মেকআপ আৰ্টিষ্ট তথা ফেশ্বন ডিজাইনাৰ লাইশ্ৰম কুমাৰজিত মণিপুৰৰ UNLF নামৰ উগ্ৰপন্থী সংগঠনটোৱে গুলীয়াই হত্যা কৰে লাইশ্ৰমক। কিৰ্গিস্তানৰ পৰা সুকলমে উভতিল পাকিস্তানৰ 180 গৰাকী ছাত্ৰ ছাত্ৰী। বিশেষ বিমানযোগে লাহোৰ বিমানবন্দৰত নিৰাপদে অৱতৰণ কৰে শিক্ষাৰ্থীৰ প্ৰথম দলটোৱে। ৰাহুল গান্ধীৰ উত্তৰ প্ৰদেশৰ নিৰ্বাচনী সভাত অঘটন। ৰাহুল গান্ধীৰ ভাষণৰ সময়তে বেৰিকেড ভাঙি মঞ্চৰ সন্মুখলৈ আগবাঢ়ি আহিল হাজাৰ হাজাৰ সমৰ্থক। অভাৱনীয় পৰিস্থিতিৰ বাবে ৰাজ্যক সম্বোধন নকৰাকৈ নিৰ্বাচনী সভাত ত্যাগ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমালোচনাৰ প্ৰত্যুত্তৰ প্ৰাক্তন IPS বিষয়া আনন্দ মিশ্ৰৰ, বাক্সাৰত আনন্দ মিশ্ৰাই নিৰ্বাচন খেলিব বুলি জনা হ'লে তেওঁক কেতিয়াও VRS নিদিলোহেঁতেন বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আনন্দ মিশ্ৰক লালু প্ৰসাদ যাদৱৰ মানুহ বুলি অভিহিত কৰিছিল হিমন্ত বিশ্ব শৰ্মাই। কেন্দ্ৰত ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ গঠনৰ দাবী AICC সাধাৰণ সম্পাদক জয়ৰাম ৰমেশৰ। দক্ষিণ ভাৰতত বিজেপি নিশেষ হ'ব বুলি ভৱিষ্যৎবাণী কৰিছে ৰমেশে। উত্তৰ পশ্চিম আৰু পূব ভাৰতত বিজেপিৰ আসন আধালৈ হ্ৰাস পাব বুলি দাবী কংগ্ৰেছৰ নেতাগৰাকীৰ। নিৰ্বাচনী সভাত অসমত থকা বাংলাদেশী হিচাপ দিয়াৰ পিছত মুখ্যমন্ত্ৰীক উভতি ধৰিলে কংগ্ৰেছে। অসমত যদি 1,25,00,000 অনুপ্ৰৱেশকাৰী আছে তেন্তে দিল্লী দিছপুৰৰ চৰকাৰে ব্যৱস্থা লোৱা নাই বুলি কিয় প্ৰশ্ন কৰিছে দেৱব্ৰত শইকীয়াই। ৰঙিয়াত হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টেগুৰীয়া RS সন্দৰ্ভত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডাৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে টেগুৰীয়াই। RSত থকা সময়ত অসমত চৰকাৰ গঠনৰ ক্ষেত্ৰতো তেওঁৰ অৱদান আছিল বুলি মন্তব্য কৰিছে প্ৰবীণ ভাই টেগুৰীয়াই। অসমৰ প্ৰব্ৰজনকাৰী সংস্থাপনৰ পক্ষত প্ৰবীণ ভাই টেগুৰীয়া গুজৰাট, মহাৰাষ্ট্ৰ, পঞ্জাৱৰ দৰে অসমত বসবাস কৰা প্ৰব্ৰজনকাৰীসকলৰ বাবে চৰকাৰে বিনামূলীয়াকৈ ঘৰ আৰু সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে বুলি মন্তব্য কৰিছে টেগুৰীয়াই। সোমবাৰে দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন। দেশৰ 6 ৰাজ্য, 2 কেন্দ্ৰীয় শাসিত অঞ্চল, 49 সমষ্টিৰ হ'ব ভোটযুদ্ধ। 49 সমষ্টিৰ নিৰ্ণয় হ'ব 95 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ভোটযুদ্ধত নামিছে 82 গৰাকী মহিলা প্ৰাৰ্থী। পঞ্চম পৰ্যায়ৰ ভোটযুদ্ধৰ বাবে সাজু ৰাজনৈতিক ৰথী মহাৰথী। ভাগ্য নিৰ্ণয় হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, কংগ্ৰেছ নেতা ৰাহুল গান্ধী, কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীসহ বহুকেইগৰাকী হাই প্ৰফাইল নেতা। প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। দেওবাৰে ঝাৰখণ্ড আৰু পশ্চিমবংগত প্ৰচাৰ চলায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পশ্চিমবংগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰোড শ্ব'। পশ্চিমবংগৰ পুৰুলীয়াত ৰোড শ্ব'ত অংশ লয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। মোদীৰ ৰোড শ্ব'ত অংশ ল'লে হাজাৰ হাজাৰ বিজেপি কৰ্মী আৰু সমৰ্থকে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ। বিহাৰৰ পিছত দেওবাৰে পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীগৰাকীয়ে। পশ্চিমবংগৰ সন্দেশখালী, দমদম, আছিক নগৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জনসভা। অসমত কংগ্ৰেছৰ 7 সমষ্টিত জয় নিশ্চিত। এই দাবী কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী তথা প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনৰ। ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, নগাঁও, গুৱাহাটী, কৰিমগঞ্জ আৰু ধুবুৰীত জয়ৰ ভৱিষ্যৎবাণী প্ৰণতি ফুকনৰ। জুবিনৰ সংগীতানুষ্ঠানত দৰ্শকৰ ৰেইন ডেন্স। একাংশ দৰ্শকে বোকা নৃত্য কৰিলে জুবিনৰ গীতৰ তালে তালে। বাইহাতা চাৰিআলি চাংচাৰিত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। ইটোৰ পিছত সিটোকৈ গীত গাই মোহিত কৰিলে দৰ্শকক।
কাজিরঙা রাষ্ট্রীয় উদ্যানত আধিপত্য বিস্তারত দুটা গড় যুঁজৰ পাছত তৰানৰা চিঙি পলায়ন কৰিছে পৰাজিত গড়ে পাছে পাছে খেদা মাৰিছে বিজয়ী গড়টোৱে দুই গড়ৰ যুঁজ থৰ লাগি চালে দল হৰিণাৰ জাকে সোণাৰীৰ বীৰাংগনা মূলা গাভৰু বঁটা প্ৰদান অনুষ্ঠান চলিত বৰ্ষৰ বীৰাংগনা মূলা গাভৰু বঁটা প্ৰথম অসমীয়া মহিলা বিমান পাইলট হীৰা চলিহা হাজৰিকালৈ আগবঢ়োৱা হৈছে পতাকা উত্তোলনেৰে আৰম্ভ হৈছে কাৰ্যসূচী নলবাৰীত এ জে ৱাই চি পি সাংগঠনিক কৰ্মশালা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰ্মশালাত বহু সংখ্যক নেতা কৰ্মীয়ে কৰিছে অংশগ্ৰহণ বিশেষভাৱে সক্ষম কণমাই গগৈ সহায়ৰ বাবে আগবাঢ়ি আহিল বিশিষ্ট উদ্ভাৱক পদ্মশ্ৰী ডক্টৰ উদ্ভৱ কুমাৰ ভৰালী বিশেষ শিপিনী কণমাই গগৈৰ কাৰণে উদ্ভাৱক উদ্ভৱ কুমাৰ ভৰালীয়ে নিৰ্মাণ কৰিছে এখন বিশেষ তাঁতশাল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ সজাগতামূলক চাইকেল ৰেলীত অংশগ্ৰহণ আগবঢ়ি প্ৰকৃতিপ্ৰেমী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল সংৰক্ষণ আৰু বিশ্ববিখ্যাত এশিঙীয়া গড় সুৰক্ষাৰ বাবে এই চাইকেল ৰেলী ওলোৱা হৈছে গহপুৰত প্ৰকৃতিপ্ৰেমী বকুল গগৈৰ অভিনৱ প্ৰয়াস বৰিগাঁৱৰ গহপুৰ পক্ষী উদ্যানত নিৰ্মাণ কৰিছে প্ৰায় 120 ফুট দৈৰ্ঘ্যৰ বৰালী মাছৰ প্ৰতীক প্ৰতি বছৰৰ দৰে এইবাৰো মহানগৰীৰ গোপাল থানস্থিত গজেন এনক্লেভত আয়োজন কৰা হৈছে চতুৰ্থ বাৰ্ষিক ৰঙালী বিহু গজেন এনক্লেভৰ আৱাসী তথা স্থানীয় ৰাইজৰ প্ৰচেষ্টাত অনুষ্ঠিত হৈছে ৰঙালী বিহু আই আই টি গুৱাহাটীত বিশেষ কৰ্মশালা দুদিনীয়াকৈ অনুষ্ঠিত হৈছে ভাৰতৰ নতুন অপৰাধী ন্যায় প্ৰণালীৰ ওপৰত এক প্ৰগতিশীল খোজ বিষয়ক এখন কৰ্মশালা ভাৰত চৰকাৰৰ আইন আৰু ন্যায় মন্ত্ৰণালয়ৰ উদ্যোগত অসম চৰকাৰৰ সহযোগত এই কৰ্মশালা আয়োজন কৰা হয় হাৰগেলা বাইদেউ হিচাপে পৰিচিত ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মনক লৈ উৎফুল্লিত হাজোৰ দদৰা বছৰীয়া অঞ্চলৰ ৰাইজ বছৰীয়া ৰাজহুৱা সম্বৰ্ধনা পৰিৱেশ কৰ্মীগৰাকীক দুষ্প্ৰাপ্য হাৰগেলা সংৰক্ষণৰ বাবে পূৰ্ণিমা দেৱী বৰ্মনে লাভ কৰিছে 2024 বৰ্ষৰ গ্ৰীণ অস্কাৰ গোল্ড সন্মান ডিগবৈ মুলিয়াবাৰী খেলপথাৰত বদলা পদ্ম আঠাৰ আবিৰ্ভাৱ মহোৎসৱৰ দ্বিতীয় দিন সত্ৰ নগৰীলৈ পৰিণত হৈছে ডিগবৈ চহৰ গহপুৰত থলুৱা খাদ্য প্ৰস্তুতৰে জীৱন জীৱিকাৰ সন্ধান অঞ্চলবাসীৰ মাজত এগৰাকী কৰ্ম উদ্যমী মহিলা হিচাপে পৰিচিত হৈ পৰিছে গহপুৰ চাৰেঙীয়াৰ জোনালী শইকীয়া নিজে পিঠা লাড়ু জলপান প্ৰস্তুত কৰি অসমৰ লগতে বিক্ৰী কৰিছে অৰুণাচলৰ বজাৰত কৃষি বিভাগৰ গাফিলতি লোকচানৰ সন্মুখীন ওদালগুৰি উদীয়মান কৃষক ফক্সটেল মিলেটৰ খেতি কৰি বিপদত পৰিছে কৃষক ৰামলাল মাহাতো জলসিঞ্চন বিভাগৰ সৌৰ শক্তিচালিত জলসিঞ্চন আঁচনিৰ জৰিয়তে প্ৰথমবাৰৰ বাবে পথাৰত পানী যোগান কৃষকক হাঁহি বিৰিঙিছে এতিয়া কলিয়াবৰৰ শিলঘাটৰ মাউণ্ট গাঁৱৰ কৃষকৰ মুখত শিৱসাগৰ জিলাৰ নেমুগুৰি এগৰাকী প্ৰতিভাৱান ভাস্কৰ্য শিল্পী অনুপম সৃষ্টিয়ে কৰিছে দৃষ্টি আকৰ্ষণ ভাস্কৰ্য শিল্পীগৰাকীৰ নাম হৈছে পংকজ ৰাইডঙীয়া কাশ্মীৰৰ অনন্তনাগ জিলাত সংঘটিত যম সন্ত্ৰাসবাদী আক্ৰমণৰ তীব্ৰ গৰিহণা দিছে শিৱসেনাই এনে ঘটনাই অঞ্চলটোত শান্তি ভাতৃত্ববোধ আৰু শান্তি বিঘ্নিত কৰিছে বুলি কৈছে মন্তব্য আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. ৰাজীৱ গান্ধীৰ বা গান্ধী পৰিয়ালৰ নাম সাঙুৰ খাই আছিল সেই কথাটো প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে ভাল পোৱা নাছিল তেওঁ এনে এক পৰিস্থিতিৰ সূত্ৰপাত ঘটালে যাৰ ফলশ্ৰুতিত ভি পি সিঙে পদত্যাগ কৰিবলগীয়া হ'ল এপ্ৰিল ঊনৈছশ সাতাশী চনৰ এপ্ৰিল মাহত বিশ্বনাথ প্ৰতাপ সিঙে প্ৰতিৰক্ষা মন্ত্ৰীৰ দায়িত্বৰ পৰাও পদত্যাগ দিলে আৰু কংগ্ৰেছো ত্যাগ কৰিলে তাৰপিছত 1987 চনৰ অক্টোবৰ মাহত যেতিয়া অমিতাভ বচ্চন তেতিয়া এলাহাবাদৰ পৰা কংগ্ৰেছৰ সাংসদ আছিল যেতিয়া তেওঁ সাংসদৰ পদ এৰিলে অৰ্থাৎ পদত্যাগ কৰিলে সাংসদৰ পদৰ পৰা তেতিয়া এলাহাবাদত উপনিৰ্বাচনৰ প্ৰয়োজনীয়তা আহি পৰিলে 1987চনৰ অক্টোবৰৰ কথা কৈ আছোঁ আৰু সেই উপনিৰ্বাচনত জনমঞ্চ নামৰ এটা নতুনকৈ ৰাজনৈতিক দলৰ আত্মপ্ৰকাশ ঘটাই ভি পি সিঙে সেই নিৰ্বাচনত অৱতীৰ্ণ হৈ সুকলমে জয়লাভ কৰি পুনৰ সংসদৰ মজিয়ালৈ আহিলে 1989 চনত ভাৰতবৰ্ষত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল সেই লোকসভা নিৰ্বাচনৰ এবছৰ পূৰ্বে অৰ্থাৎ 1988 চনত তেওঁ পুনৰ সাংসদ হৈ অহাৰ পিছত তেওঁ এটা নতুন দল জনতা দল গঠন কৰিলে যিটো দলৰ